Hello everyone. আপোনালোক সকলোকে মই মাইণ্ড মেপ এডুকেশ্যনলৈ স্বাগতম জনালোঁ। আমি মাইণ্ড মেপ এডুকেশ্যনত এটা চিৰিজ এটা ষ্টাৰ্ট কৰিছিলোঁ ডেট ৱাজ লাৰ্ণিং ফ্ৰম টপাৰ্ছ আনচাৰ্ছ। ঠিক আছে, লাৰ্ণিং ফ্ৰম টপাৰ কপিজ। চ' তাৰ আমাৰ দুটা আমি ক্লাছেছ কৰিলোঁ বা দুটা ভিডিঅ' কৰিলোঁ। আজি তাৰ হ'ব থাৰ্ড ভিডিঅ'টো। বাট ইয়াত টুইষ্ট এটা আছে। টুইষ্টটো হৈছে যে এইটো টপাৰ্ছৰ ভিডিঅ' নহয়, এইটো এজন ফিল' এছপাইৰেণ্টৰ আনচাৰ হয়। ঠিক আছে, টপাৰ্ছৰ নহয়, ফিল' এছপাইৰেণ্টৰ আনচাৰ, ফিল' APSC এছপাইৰেণ্ট। এতিয়া সেই ফিল' এছপাইৰেণ্টজনৰ আনচাৰটো ডিছকাছ কৰাৰ কিন্তু কিবা এটা কাৰণ আছে। ঠিক আছে, সেই কাৰণকেইটাৰ কাৰণেহে মই ডিছকাছ কৰিম, এনেই ডিছকাছ নকৰোঁ। চ' কাৰণটোতো হ'ল আমি ৰিজনকেইটা চাওঁ। চ' ফাৰ্ষ্ট অফ অল এই যিটো আনচাৰ তেওঁ লিখিছে এইটো তেওঁ আমাৰ যিটো মানে প্ৰস্তুতি বুলি আমাৰ ডেইলি আনচাৰ ৰাইটিং প্ৰগ্ৰেম, তেওঁ তাৰ নিয়মীয়া আনচাৰ ৰাইটিং লিখি থকা। তেওঁ ডেইলি মানে একদম কণ্টিনিউৱাছলি আনচাৰ লিখিছে। এইটো আমি যেতিয়া ৰুবু ছাৰ আৰু মই ষ্টাৰ্ট কৰিছিলোঁ যোৱা বছৰ, তেতিয়াৰ পৰা তেওঁ লিখি থকা মানুহ। ঠিক আছে, লিখি আছে, কণ্টিনিউৱাছলি লিখি আছে। তাৰপিছত আৰু কিছুমান ৰিজন আছে, আৰু ৰিজনকেইটা হৈছে যে একদম ফাৰ্ষ্ট ৰিজনটো হ'ল এই আনচাৰটো যে লিখিছে তেওঁ 9 মিনিটৰ ভিতৰত লিখিছে। টাইম বেছি টাইম লোৱা নাই। 15 মাৰ্কছৰ কুৱেশ্যন হয়, গতিকে 9 মিনিটছ এইটো এটা ষ্টেণ্ডাৰ্ড টাইম হৈ লিখিব লাগে বুলি সিমানত লিখিছে। তাৰপিছত ছেকেণ্ড কথাটো হ'ল এই আনচাৰটো তেওঁ মেইনছৰ 1 মাহ 1 মান্থ বিফ'ৰ মেইনছ লিখিছে। ঠিক আছে, 1 মান্থ বিফ'ৰ মেইনছ এক্সামিনেশ্যন। আৰু থাৰ্ড এণ্ড মষ্ট ইম্পৰ্টেণ্ট থিং, ডেট পাৰ্চন হেজ ক্লিয়াৰ্ড মেইনছ। মেইনছ ক্লিয়াৰ কৰি এবাৰ ইণ্টাৰভিউ দিছে। এইবাৰ যিটো মেইনছ হয় 2024 বুলি কয় নে 2025 হ'ব, এইটো ক্লিয়াৰ কৰিছে। গতিকে সেইকাৰণে মই ভাবোঁ এই আনচাৰটো ডিছকাছ কৰাৰ প্ৰয়োজনীয়তা আছে। আই হেভ টেকেন দ্য পাৰ্মিশ্যন অফ ডেট পাৰ্চন। তেওঁ পাৰ্মিশ্যন দিছে, সেইকাৰণে আমি এইটো ডিছকাছ কৰিম। ঠিক আছে, এতিয়া আপোনালোকৰ অবজেক্টিভটো ইয়াৰ কি হ'ব? আপোনালোকৰ অবজেক্টিভটো হ'ব যে কেনেকৈ লিখিছে আপোনালোকৰ কণ্টেম্পৰৰী এছপাইৰেণ্ট এজনে, সেইটো বস্তু চোৱা আৰু তাৰ পৰা শিকিবলৈ চেষ্টা কৰা। ঠিক আছে, অলৰাইট। যদি এইকেইটা বস্তু আমি বুজি পালোঁ, এতিয়া আমি চাওঁ আমাৰ আনচাৰটোলৈ যাওঁ। ঠিক আছে, আনচাৰটো আগতে আমি কুৱেশ্যনটো চাব লাগিব। কুৱেশ্যনটো কি কৈছে? কুৱেশ্যনটো এইটো বেছিকেলি কি হয়, এইটো এটা UPSC PYQ হয়। UPSC এইটো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন হয়। অলৰাইট, কুৱেশ্যনটোত কি কৈছে চাওঁ। যে কুৱেশ্যনটো সুধিছে, এইটো কুৱেশ্যনটো পলিটিৰ কুৱেশ্যন হয় দেই, পলিটিৰ হয়, পলিটি এণ্ড কনষ্টিটিউশ্যনৰ। দ্য ফেডাৰেল প্ৰিন্সিপাল ইজ ডমিনেণ্ট ইন আৱাৰ কনষ্টিটিউশ্যন এণ্ড ডেট প্ৰিন্সিপাল ইজ ওৱান অফ ইটছ বেচিক ফিচাৰ্ছ, but it is equally true that federalism under the Indian constitution leans in favor of a strong center, a feature that militates against the concept of strong federalism. Discuss. 15 marks. যে ইয়াত একদম চিম্পল ভাষাত মই কৈ দিছোঁ। কুৱেশ্যনটো কৈছে যে আমাৰ যিটো ফেডাৰেল প্ৰিন্সিপাল হয়, ঠিক আছে, আমাৰ যিটো যুক্তৰাষ্ট্ৰীয় মানে প্ৰিন্সিপালটো হয় ভাৰতবৰ্ষৰ, সেইটো ডমিনেণ্ট হয়। ঠিক আছে, এইটো ডমিনেণ্ট হয় আমাৰ সংবিধানত, কিন্তু ষ্টিল আৰু লগতে এইটো মানে আমাৰ বেচিক ফিচাৰ হয়, এটা কনষ্টিটিউশ্যনৰ এটা বেচিক ফিচাৰৰ ভিতৰতো পৰে, যিটো আমাৰ ফেডাৰেল প্ৰিন্সিপাল হয় বা আমাৰ যিটো ফেডাৰেলিজিম হয় ভাৰতৰ। বাট ইট ইজ ইকুৱেলি ট্ৰু ডেট দ্য ফেডাৰেলিজিম আণ্ডাৰ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন লিনছ ইন ফেভাৰ অফ এ ষ্ট্ৰং চেণ্টাৰ। ঠিক আছে, কিন্তু এইটোৰ লগতে সত্য যে আমাৰ কিন্তু ইণ্ডিয়ান কনষ্টিটিউশ্যন কিন্তু এটা ষ্ট্ৰং চেণ্টাৰৰ পিনেহে এইটো এটা ফেভাৰ কৰে। ষ্ট্ৰং চেণ্টাৰ মানে আমি কি বুজিব লাগিব? আমি বুজিব লাগিব ইউনিটেৰিনেছ। ঠিক আছে, আমাৰ দুটা বস্তু আছে ন, ফেডাৰেল এণ্ড ইউনিটেৰি। ইউনিটেৰিনেছ মানে চেণ্ট্ৰেল ষ্ট্ৰং হয়। এটা ফেডাৰেল হ'লে কি হ'ব? ফেডাৰেল হ'লে চেণ্টাৰ আৰু ষ্টেটৰ মাজত এটা সমান পাৱাৰৰ ভাগ মানে ডিভিজন হ'ব। ঠিক আছে, কিন্তু ইউনিটেৰি হ'লে চেণ্টাৰ ষ্ট্ৰং হ'ব, ষ্টেটৰ সিমান পাৱাৰ নাথাকিব। গতিকে এইটো কথা কৈছে। তাৰপিছত কৈছে যে এই ফিচাৰ, এই ষ্ট্ৰং চেণ্টাৰৰ যিটো ফিচাৰ হয়, এই ফিচাৰ ডেট মিলিটেটছ এগেইনষ্ট দ্য কনচেপ্ট অফ ষ্ট্ৰং ফেডাৰেলিজম। আৰু এই যে মানে ষ্ট্ৰং চেণ্টাৰ বা ইউনিটেৰিনেছ এটা দেখায় কনষ্টিটিউশ্যনে, সেইটোৱে যিটো আইডিয়া অফ ফেডাৰেলিজম ন, সেইটোৰ মানে এগেইনষ্টত যায়। অলৰাইট, গতিকে সেই কথাটোকে কৈছে। এইটো এটা ষ্টেটমেণ্ট এটা দি দিছে, ব্লেংকেট ষ্টেটমেণ্ট এটা দি দিছে, এইটো আমি ডিছকাছ কৰিব লাগে। অলৰাইট, এতিয়া আমি ফাৰ্ষ্টত এটা বস্তু চাম, যিটো আমি প্ৰস্তুতি বা আনচাৰ ৰাইটিং কৰিলে মেইনলি এই বস্তুখিনি চাব লাগে। আমাৰ উত্তৰণতো এইবোৰ বস্তু আমি শিকাওঁ। ঠিক আছে, এইটো বস্তুটো হ'ল যে আমি কুৱেশ্যনটোত সুধিছে কি আমি কি কৰিম, সেইটো বস্তু আমি ফাৰ্ষ্টত মানে কুৱেশ্যনটোৰ পৰা কি আমি ভাগ আমি লিখিম আনচাৰটোত, সেইখিনি আমি ফাৰ্ষ্টত উলিয়াই ল'ম। ফাৰ্ষ্ট অফ অল আমি চাম প্ৰথম লাইনটোত, দ্য ফেডাৰেল প্ৰিন্সিপাল ইজ ডমিনেণ্ট ইন আৱাৰ কনষ্টিটিউশ্যন। ঠিক আছে, ফেডাৰেল প্ৰিন্সিপাল ডমিনেণ্ট, এটা আমাৰ পাৰ্ট ওলাই গ'ল। এইটো পাৰ্ট আমি এড্ৰেছ কৰিব লাগিব। ঠিক আছে, ইন আৱাৰ কনষ্টিটিউশ্যন এণ্ড ডেট প্ৰিন্সিপাল ইজ ওৱান অফ ইটছ বেচিক ফিচাৰ। ঠিক আছে, ছেকেণ্ড পাৰ্টটো আমাৰ ওলাই গ'ল, এইটো পাৰ্ট আমি এড্ৰেছ কৰিব লাগিব। বাট ইট ইজ ইকুৱেলি ট্ৰু ডেট ফেডাৰেলিজম আণ্ডাৰ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন লিনছ ইন ফেভাৰ অফ এ ষ্ট্ৰং চেণ্টাৰ। ষ্ট্ৰং চেণ্টাৰ এই বস্তুটো যে আহিলে, যিটো অৰ্থাৎ ইউনিটেৰিনেছটো, এই বস্তুটো উই হেভ টু এড্ৰেছ। ঠিক আছে, এইটোৰ পিছত কি? এ ফিচাৰ ডেট মিলিটেটছ এগেইনষ্ট দ্য কনচেপ্ট অফ ষ্ট্ৰং ফেডাৰেলিজম। মিলিটেটছ এগেইনষ্ট, ঠিক আছে, অৰ্থাৎ এগেইনষ্টত যায়। এইটো এটা আমাৰ পাৰ্ট হ'ল। চ' মই যদি এতিয়া কওঁ আমাৰ এনেকৈ এটা 1 2 3
4 এই চাৰিটা পাৰ্ট আমি এড্ৰেছ কৰিব লাগিব ঠিক আছে মোৰ মতে এইকেইটা কৰিব লাগিব এটা উইল সি যে হাউ ডেট পাৰ্চন ইজ এড্ৰেছিং দ্য ডিমাণ্ড অফ দ্য কুৱেশ্যন বা এই পাৰ্টকেইটা তেওঁ এড্ৰেছ কৰিছে নে বা তেওঁ কি লিখিছেনো এনে সেই বস্তুটো আমি চাম ঠিক আছে চ' ইয়াত এইটো চোৱাৰ আগতে এটা কথা কৈ থওঁ যিহেতু এই ফেডাৰেলিজমৰ যিটো কনচেপ্ট আমি ইমান ভিতৰলৈ কিন্তু ডিপলি এই ভিডিঅ'টোত যাব নোৱাৰোঁ এতিয়া মানে একদম এটা এটাকৈ আপোনালোকক তন্নকৈ ফেডাৰেলিজমৰ কথা মই বুজাই নাযাওঁ আনচাৰটো যেতিয়া মানে কৈ যাম ইভালুৱেট কৰি যাম বা আমি সেইটো পঢ়ি যাম কাৰণ এনেকৈ আমি যদি কৰিব যাওঁ সেইটো বহুত ডাঙৰ ভিডিঅ' হ'ব আৰু উই হেভ টু মেক দিছ ভিডিঅ' শ্বৰ্ট বৰ বেছি ডাঙৰ কৰিব আমি নোৱাৰোঁ ঠিক আছে চ' লেটছ ষ্টাৰ্ট আনচাৰটো আমি চাওঁ আনচাৰটো কি লিখিছে চাওঁ অ'কে অল ৰাইট ইন্ট্ৰডাকশ্যনটো আমি চাম ইন্ট্ৰডাকশ্যন কি দিছে ইন্ট্ৰডাকশ্যন কি দিছে চাওঁ যে দ্য ইণ্ডিয়ান ষ্টেট ইজ নট কমপ্লিটলি নন কমপ্লিটলি লিখিলে নট হ'ব লাগে অ'কে নট কমপ্লিটলি হ'ব লাগে ৱেট নট কমপ্লিটলি ফেডাৰেল অৰ ইউনিটাৰী ইট ইজ এ কোৱাচি ফেডাৰেল ষ্টেট গ্ৰীণভেল অষ্টিন ঠিক আছে তেওঁ এটা কোড দি দিছে একদম ষ্টাৰ্টটো কোড দি পেলাই কৰিছে তেওঁ ফেডাৰেলিজম কি হয় ইউনিটেৰিনেছ কি হয় সেইবোৰ দিয়া নাই সেইটো দিব পাৰি যদি আপুনি দিব বিচাৰে 15 মাৰ্কছৰ হয় এইটো একচুৱেলি 15 মাৰ্কছৰ হ'লে আমি অকণমান আৰু এটা লাইন উই কেন গিভ ওৱান মোৰ লাইন ঠিক আছে ওৱান মোৰ লাইন ইয়াত দিব পাৰি যদি 15 মাৰ্কছৰ হয় ঠিক আছে সেইটো দিব পাৰি বাট তেওঁ ইয়াত সৰুকৈ চুটিকৈ এইটো ফিনিছ কৰিছে ইন্ট্ৰডাকশ্যনটো অ'কে নাও এতিয়া আমি চাম নেক্সট তেওঁ কি পাৰ্ট এড্ৰেছ কৰিছে নেক্সট দিছে কি দ্য ফেডাৰেল প্ৰিন্সিপাল ইজ ডমিনেণ্ট ইন আৰ কনষ্টিটিউশ্যন ঠিক আছে এতিয়া এইটো তেওঁ এড্ৰেছ কৰিছে এইটো এতিয়া আমি চাম মই যে কুৱেশ্যনটো ভাঙিছিলোঁ তাত আছেনে নাই এইটো বস্তু দ' দ্য ফেডাৰেল প্ৰিন্সিপাল ইজ ডমিনেণ্ট ইন আৰ কনষ্টিটিউশ্যন একদম এক নম্বৰ পাৰ্টটো তেওঁ ধুনীয়াকৈ এড্ৰেছ কৰিছে ডাইৰেক্ট এজ ইট ইজ তেওঁ কুৱেশ্যনত যিটো দিছে সেইটোৱে বহাই দিছে এইটোতে তেওঁ কি লিখিছে ফেডাৰেল প্ৰিন্সিপালটো যে ডমিনেণ্ট হয় যুক্তৰাষ্ট্ৰীয় মানে যিটো প্ৰিন্সিপালটো যে ষ্টেট আৰু চেণ্টাৰৰ মাজত সমানে পাৱাৰৰ ভাগ বতৰা হ'ব সেই বস্তুটো কেনেকৈ ডমিনেণ্ট হয় কনষ্টিটিউশ্যনত সেইটো বস্তু কি দিছে সেইটো চাম ফাৰ্ষ্ট পইণ্টটো দিছে ষ্টেট ৰিপ্ৰেজেণ্টেশ্যন থ্ৰু ৰাজ্যসভা ঠিক আছে যে ষ্টেটবোৰৰো ৰিপ্ৰেজেণ্টেশ্যন হয় ৰাজ্যসভাৰ জৰিয়তে যিটোক আমি কিৱৰ্ডটো দিলে ক'ব পাৰোঁ যে বাই কেমেৰেলিজমৰ সেই কিৱৰ্ডটো দিব পাৰি ইয়াত দিওঁ বুলিলে ঠিক আছে বাই কেমেৰেলিজম এইটো বস্তু এড কৰিব পাৰি অল ৰাইট দেন ছাবজেক্টছ আণ্ডাৰ চেণ্ট্ৰেল লিষ্ট ষ্টেট লিষ্ট কনকাৰেণ্ট লিষ্ট এই লিষ্টকেইটা আণ্ডাৰত ছাবজেক্ট আছে এতিয়া এইটো মানে কি বুজায় এইটো তেওঁ বেছি কিন্তু এক্সপ্লেইন কৰি থকা নাই দেই এইটো কৈছে যে ছাবজেক্টছ আণ্ডাৰ চেণ্ট্ৰেল লিষ্ট ষ্টেট লিষ্ট কনকাৰেণ্ট লিষ্ট মানে আমাৰ বেলেগ বেলেগ লিষ্টৰ আণ্ডাৰত চেণ্ট্ৰেল লিষ্টৰ আণ্ডাৰত যিবোৰ ছাবজেক্ট থাকিব সেইবোৰ কি কৰিব সেইবোৰ চেণ্টাৰৰ পাৱাৰ থাকিব অল ৰাইট ষ্টেট লিষ্টৰ আণ্ডাৰত যিবোৰ ছাবজেক্ট থাকিব সেইটো ষ্টেটৰ পাৱাৰ থাকিব আৰু কনকাৰেণ্ট লিষ্টৰ আণ্ডাৰত যিবোৰ ছাবজেক্ট থাকিব সেইটো কি হয় সেইটো বোথ বা দুইটাই তেনেকৈ এইটো কৰিব এই বস্তুটো তেওঁ এনেকৈ লিখি দিছে দেন থাৰ্ড পইণ্টটো কি লিখিছে থাৰ্ড পইণ্টটো লিখিছে ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী ঠিক আছে চ' ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰীত অকণমান এক্সপ্লেইন কৰিছে এনচিয়ৰিং কনফ্লিক্ট ছলভিং বিটুইন চেণ্টাৰ এণ্ড ষ্টেট ঠিক আছে চ' এইটো আইডিয়াটো কি হয় ঠিক আছে ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী আইডিয়াটো কি হয় যে যদিহে আমাৰ কি হ'ব মানে চেণ্টাৰ আৰু ষ্টেট থাকিব ন চেণ্টাৰ আৰু ষ্টেটৰ মাজত যেতিয়া চেণ্টাৰ আৰু ষ্টেটৰ মাজত যেতিয়া পাৱাৰৰ এটা ভাগ বতৰা হ'ব পাৱাৰ বুলি ক'লে তাত কি আহিব তাত কনফ্লিক্ট আহিব এতিয়া কনফ্লিক্ট আহিলে কি হ'ব কনফ্লিক্টটো মানে ভাঙাবলৈ ক'ত যাব চেণ্টাৰ আৰু ষ্টেট ক'ত যাব জুডিচিয়াৰীৰ ওচৰত যাব এতিয়া জুডিচিয়াৰীখন যদি ইণ্ডিপেণ্ডেণ্ট নহয় জুডিচিয়াৰীখন এনেকুৱা হয় বোলে চেণ্টাৰৰ জুডিচিয়াৰীৰ ওপৰত বেছি পাৱাৰ আছে বা ষ্টেটৰ বেছি পাৱাৰ আছে গতিকে তেতিয়া কি হ'ব তেতিয়া জুডিচিয়াৰীয়ে বায়াছ ডিচিশ্যন দিব হয় নে নহয় গতিকে সেইকাৰণে ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী লাগে আৰু এই বস্তুটো তেওঁ ধুনীয়াকৈ এক্সপ্লেইন কৰি দিছে অল ৰাইট দেন ইয়াত অভিয়াছলি ইয়াত তেওঁ যদি পাৰে এটা কেছ এটা লিখিলে এক্সাম্পল হিচাপে ডেট উড বি ভেৰি গ্ৰেট অল ৰাইট দেন ৰিজিড এণ্ড ৰিটেন কনষ্টিটিউশ্যন ঠিক আছে চ' ৰিজিড এণ্ড ৰিটেন কনষ্টিটিউশ্যন হ'লে কি হ'ব যে ইট উইল এনচিয়ৰিং ফেডাৰেলিজম এজ এমেণ্ডমেণ্ট প্ৰচেছ উইল টেক এ লট অফ টাইম এণ্ড এফৰ্ট অ'কে এইটো অকণমান শ্বৰ্টকৈও লিখিব পাৰি বাট এইটো ধুনীয়াকৈ লিখিছে তেওঁ যে এক্সপ্লেইন কৰি দিছে যে ৰিজিড আৰু ৰিটেন হ'লে কি হ'ব যে যিটো এমেণ্ডমেণ্ট প্ৰচেছত অকণমান টাইম লাগিব আৰু এমেণ্ডমেণ্ট প্ৰচেছত টাইম লগা মানে কি যে ফেডাৰেলিজমটো বৰ্তি থাকিব কেলৈ লাগিব এতিয়া এমেণ্ডমেণ্টটোত আমাৰ মেইন পাৱাৰটো ভূমিকাটো কোনে মানে নিভায় চেণ্টাৰ ঠিক আছে চেণ্টাৰে বেছি পাৱাৰ থাকে এমেণ্ডমেণ্টত যদি আমি চাওঁ গতিকে যদিহে ৰিজিড আৰু ৰিটেন হয় গতিকে ইমান মানে পটাপট কৰিব নোৱাৰে সেইটো এটা ফেডাৰেলিজমটো বচাই থাকিব এইটো লিখিছে দেন অ'কে এইটোতো মাজৰ পেজটো মই এইটো এড কৰিছিলোঁ নেক্সট তেওঁ এটা এক্সট্ৰা পাৰ্ট লিখিছে দ্য ফেডাৰেল প্ৰিন্সিপাল এজ ওৱান অফ দ্য বেছিক ফিচাৰ ঠিক আছে এইটো আমি চাওঁ এইটো ক'ত আছিলে এইটো যদি চাওঁ আমি কুৱেশ্যনটোত ছেকেণ্ড পাৰ্টটো বেছিক ফিচাৰ এইটো বস্তুটো এড্ৰেছ কৰিছে ঠিক আছে এইটো বস্তু এড্ৰেছ কৰিছে কেনেকৈ এড্ৰেছ কৰিছে সেইটো চাওঁ এইটো ডাইৰেক্ট কেছ লিখি দিছে 1 নম্বৰ NCT দিল্লী নেশ্যনেল কেপিটেল টেৰিটৰী দিল্লী ভাৰ্চেছ লেফটেনেণ্ট গভৰ্ণৰ এনচিয়ৰিং চেকছ আপন হায়াৰ ফাংচনাৰীজ এপইণ্টেড বাই চেণ্টাৰ অ'কে ছেকেণ্ডটো লিখিছে SR বোম্বাই ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া ইউজ অফ আৰ্টিকল 356 কেনট বি আৰ্বিট্ৰেৰী অ'কে মানে কেছ দিছে মানে কি আই থিংক ডেট পাৰ্চন হেভ গুড হোল্ড অভাৰ
ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ পলিটি ভাল আছে মানে কণ্টেণ্ট ভাল আছে সেইকাৰণে কেছ দিছে আৰু এনেকুৱা কেছ যেতিয়া দিব ন পলিটিৰ কুৱেশ্যনত এক্সামিনাৰ একদম পূৰা ইমপ্ৰেছ হ'ব কিন্তু ডেট ইজ ভেৰি নৰ্মেল এনেকুৱা কেছ দিলে আৰু কেছ লিখিব পাৰিলে গতিকে ইয়াৰ পৰা আমি কি শিক্ষা ল'ম উই হেভ টু মানে এড কেছ যিবোৰ আমাৰ সুপ্ৰিম কোৰ্টৰ কেছ হয় বা ইম্পৰ্টেণ্ট কেছ হয় সেইবোৰ আমি নোটছত এড কৰিব লাগিব আৰু এইবোৰ আমি আনচাৰত দিব লাগিব ঠিক আছে দেন আমাৰ ছেকেণ্ড পাৰ্টটোতে এড্ৰেছ কৰিলে থাৰ্ড কি লিখিছে দ্য কনষ্টিটিউশ্যন লিনছ ইন ফেভাৰ অফ এ ষ্ট্ৰং চেণ্টাৰ ঠিক আছে এইটো পাৰ্টেও দিছে এইটো আমি চাওঁ এতিয়া কুৱেশ্যনত আছিলে নাই আমি কুৱেশ্যনত এইটো বস্তু উলিয়াইছিলোঁ নে নাই অ'কে কনষ্টিটিউশ্যন লিনছ ইন ফেভাৰ অফ এ ষ্ট্ৰং চেণ্টাৰ ঠিক আছে এইটো ডাইৰেক্টলি লিখি দিছে যেনেকৈ আছে তেনেকৈ লিখি দিছে ইউনিটাৰী তেনেকৈ দিয়া নাই এটা কনষ্টিটিউশ্যন লিনছ ইন ফেভাৰ অফ এ ষ্ট্ৰং চেণ্টাৰ অ'কে এইটো তেওঁ কেনেকৈ এড্ৰেছ কৰিছে সেইটো চাম ইণ্ডিয়ান ষ্টেটছ ডাজন্ট কেম টুগেডাৰ লাইক দ্য ইউ এছ মানে ইউ এছ মানে কি ইউনাইটেড ষ্টেটছ বা আমেৰিকাৰ কথা কৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ কথা কৈছে দ্য চেণ্টাৰ ইণ্টিগ্ৰেট দেম দেয়াৰ ফৰ চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি চ' এইটো আই থিংক তেওঁ এইটো আইডিয়া দিব বিচাৰিছে মই যিটো ভাবোঁ যে মানে ইউনাইটেড ষ্টেটখিনি যেনেকৈ মানে বনিছিলে তাত কি হৈছিলে মানে হিষ্ট্ৰীটো হয় ইউনাইটেড ষ্টেটৰ তাত ইউনাইটেড ষ্টেটখন আজিৰ যিখন হয় ন ইউ এছ এখন আজি আমাৰ ইউ এছ এখন কেনেকুৱা হয় এনেকুৱা হয় ন ইউ এছ এখন আজি এতিয়া ইউ এছ এখনত প্ৰায় 50খন ষ্টেট আছে আৰু এখন আছে 1 DC মানে ডিষ্ট্ৰিক্ট অফ কলম্বিয়া বুলি কয় সেইখন আছে মানে 50খন আছে কিন্তু প্ৰথমতে 50খন নাছিলে প্ৰথমতে ইউনাইটেড ষ্টেটছখন 13খন ষ্টেটহে আছিলে ঠিক আছে 13খন ষ্টেট আছিলে আৰু তাত মানে ব্ৰিটিছ আছিলে ঠিক আছে ব্ৰিটিছৰ এগেইনষ্টত তেওঁলোকে মানে 13খন ষ্টেটে লগ লাগি পেলাই ফাইট কৰি পেলাই বনাইছিলে মানে সেইকাৰণে এইটো কৈছে যে এইটো সেইকাৰণে তেওঁ এনেকৈ লিখিছে যে ষ্টেটখিনি সেইকাৰণে পাৱাৰটো আছিলে ফেডাৰেলিজমটো ষ্ট্ৰং আছিলে কিন্তু ভাৰতৰ ক্ষেত্ৰত কি হয় ভাৰতৰ ক্ষেত্ৰত কিন্তু চেণ্টাৰ ইণ্টিগ্ৰেট কৰিছে ভাৰতত কি হয় ভাৰতৰ ষ্টেটবোৰ তেনেকৈ মানে লগ লাগি পেলাই বনা নাই ভাৰতত আমাৰ কি হৈছে ভাৰতখন যদি আমি চাওঁ আমি হিষ্ট্ৰীটো যেতিয়া চাওঁ বা তেনেকুৱা সেইটো সময়ত আমি কিবা বস্তু চালে বা পঢ়িলে গম পাম যে আমাৰ কি হয় ইণ্ডিয়াখন এনেকৈ ষ্টেটবোৰ লগ লগা নাছিলে প্ৰথমতে আমাৰ এটা পাৰ্ট আছিলে ব্ৰিটিছ ইণ্ডিয়া আছিলে যিটো সেইটোৱে বেলেগ যিবোৰ ষ্টেট আছিলে যেনেকৈ হায়দৰাবাদ আছিলে জুনাগড় আছিলে ঠিক আছে কাশ্মীৰ আছিলে এইবোৰ পিছত মানে হেৰি হোৱাৰ পিছত বল্লভভাই পেটেলে গৈ পেলাই সোমোৱাইছিলে ভিতৰত গতিকে সেইকাৰণে তেওঁ এইটো বস্তু এইটোৰ পৰা ধুনীয়াকৈ দিছে যে যিহেতু আমাৰ চেণ্টাৰে ইণ্টিগ্ৰেট কৰিছে ষ্টেটবোৰক গতিকে সেইটো মানে নাই ইউ এছ এৰ নিচিনা নহয় ফেডাৰেলিজমটো ইউ এছ এ এতিয়া যিটো ইউনাইটেড ষ্টেট বা আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিটো যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা বা ফেডাৰেলিজম বহুত ষ্ট্ৰং হয় ঠিক আছে তাৰ ষ্টেটৰ এনেকুৱা পাৱাৰ আছে ইভেন চেণ্টাৰ এগেইনষ্টত যাব পাৰে ষ্টেটে মানে এনেকৈ ক'ব পাৰে ইউনাইটেড ষ্টেটছত কোনোবা এখন ষ্টেট আমি ধৰি লওঁ ষ্টেট এখন ধৰক লুইজিয়ানা ঠিক আছে লুইজিয়ানা নধৰোঁ আমি লুইজিয়ানা অকণমান ইমান ষ্ট্ৰং নহয় টেক্সাছ ষ্টেটে যদি কয় যে মই ইউনাইটেড ষ্টেটৰ পৰা ওলাই যাম সেইটো পাৱাৰো আছে তেওঁলোকে ওলাব বিচাৰিলে মানে ক'ব পাৰে যে মই ওলাব খোজোঁ আমাৰ ইণ্ডিয়াত যদি তেনেকৈ কোনোবা ষ্টেটে কয় কি হ'ব ডাইৰেক্ট মানে আৰ্মি আহি যাব আৰু তেনেকুৱা কৰিব নোৱাৰে মানে সেইটো কি হ'ব ইণ্টাৰনেশ্যনেল হৈ যাব কিন্তু ইউ এছ এত আছে কাৰণ সেই যুক্তৰাষ্ট্ৰৰ ব্যৱস্থাটো আছে অ'কে আমি বেছি গুচি গ'লোঁ আমি কুৱেশ্যনতে থাকিম এতিয়া ইমান নাযাওঁ ডিপলি অ'কে এইটো এটা ভাল পইণ্ট লিখিছে এনেকৈ দেন ইনফ্লুৱেঞ্চ অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935 অ'কে এইটো এগেইন এ ভেৰি গুড পইণ্ট এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এখন কি আছিলে এইখন আমাৰ সংবিধানখন যেতিয়া বনিছিলে সংবিধানৰ প্ৰায় 50-60% বস্তু এইখন এক্টৰ পৰা আহিছে ইনফ্লুৱেঞ্চ হৈছে গতিকে এই একখন কি আছিলে এই একখনেও যিটো আমাৰ চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি হয় ন সেইটো মানে বহুত বেছি আনিছিলে গতিকে এইটো এটা ভাল এটা লিখিছে বেছি এক্সপ্লেইন কৰি থকা নাই অ'কে ইটছ গুড দেন দ্য কনষ্টিটিউশ্যন এছেম্বলি অ'কে লাৰ্জলি কনষ্টিটিউশ্যন নহ'ব এইটো কনষ্টিটুৱেণ্ট হ'ব ঠিক আছে এইটো কনষ্টিটুৱেণ্ট হ'ব এনেকৈ লিখিলে মানুহৰ এনেকৈ হৈ যায় কিন্তু এইটো আপোনালোকে ইউ ডোণ্ট হেভ টু ক্ৰিটিচাইজ যেতিয়া স্পীডত লিখা হয় এনেকুৱা ভুল হয় ইভেন অৰিজিনেল বহীটো হয় ঠিক আছে লাৰ্জলি কনষ্টিটিউট অফ দ্য কংগ্ৰেছ নহয় এইটো INC বুলি লিখিব লাগিব ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ লিখিব লাগিব দে ৱেৰ ইন পাৱাৰ ইন চেণ্টাৰ অ'কে ইট ইজ অলছ' এ ভেলিড পইণ্ট যে সেই সময়ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে আছিলে চেণ্টাৰত আৰু সংবিধান সভাৰ যিখন কনষ্টিটুৱেণ্ট এছেম্বলি তাৰ বেছিভাগ মানুহে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ আছিলে গতিকে সেইটোৰ পৰা এটা টেণ্ডেঞ্চি গৈছে অ'কে অল ৰাইট দেন নেক্সট তেওঁ কি দিছে নেক্সট পাৰ্টেনিং ইছ্যু এণ্ড চেলেঞ্জেছ অ'কে এইটো এতিয়া আছিলে নাই কুৱেশ্যনটোত সেইটো আমি চাওঁচোন আমি যেতিয়া কুৱেশ্যনটো ভাঙিছিলোঁ নেক্সট এই ফিচাৰ ডেট মিলিটেটছ এগেইনষ্ট দ্য কনচেপ্ট অফ ষ্ট্ৰং ফেডাৰেলিজম অ'কে এইটো হ'ব লাগে তেওঁ এতিয়া এইটো কি হয় এই বস্তুটো দিয়া নাই তেওঁ এইটো দিছে পাৰ্টেনিং ইছ্যুজ এণ্ড চেলেঞ্জেছ বুলি দিছে এতিয়া কথাটো কি হয় এই বস্তুটো মানে সেই যে চেলেঞ্জেছ কিছুমান আছে যে মিলিটেটছ এগেইনষ্ট বুলি যিটো বস্তু আছে মিলিটেটছ এগেইনষ্ট তাৰ কিন্তু সেইটোৰ নিচিনাই হয় চিমিলাৰ হয় সেইটো তেওঁ চেলেঞ্জ কিছুমান দি দেখাইছে অবভিয়াছলি এতিয়া তেওঁ কি লিখিছে ইয়াত সেইটো চাওঁ পাৰ্টেনিং ইছ্যুজত মানে ইছ্যুজ কি আছে এইটো ক্ষেত্ৰত বা চেলেঞ্জেছ কি আছে ফাৰ্ষ্ট বস্তুটো কি লিখিছে ফাৰ্ষ্ট পইণ্টটো চেণ্টাৰ্ছ ইণ্টাৰফাৰেঞ্চ ইন ষ্টেট ছাবজেক্টছ অ'কে ফাৰ্ম লছ এক্সাম্পল দিছে ফাৰ্ম লছ ৱেল এগ্ৰিকালচাৰ ইজ এ ষ্টেট ছাবজেক্ট অ'কে ভেৰি গুড পইণ্ট ভাল পইণ্ট লিখিছে এইটো যে চেণ্টাৰে যিটো মানে ষ্টেট ছাবজেক্টত ইণ্টাৰফেয়াৰ কৰি থাকে ঠিক আছে আমি এতিয়া ফাৰ্ষ্টতে তেওঁ আনচাৰটো লিখিছিলে যে কেইটামান ছাবজেক্ট আছে লিষ্ট 3খন লিষ্টৰ কথা যে দিছিলে লিষ্ট ঠিক আছে 3 লিষ্ট চেণ্ট্ৰেল ষ্টেট লিষ্ট
এতিয়া ইয়াত লিখিছে যে যিটো চেণ্টাৰ ইণ্টাৰফেয়াৰ কৰে ষ্টেট ছাবজেক্টত অ'কে সেইটো ফাৰ্ম লছৰ এক্সাম্পল দিলে যিটো ফাৰ্ম লছৰ কাৰণে কৃষকে কি হৈছিলে ফাৰ্মাৰ্ছ প্ৰটেষ্টো হৈছিলে অলৰাইট দেন ছেকেণ্ড পইণ্ট কি লিখিছে গভৰ্ণৰ এক্টিং এট চেণ্টাৰ এজেণ্ট অ'কে গভৰ্ণৰে সদায় চেণ্টাৰ এজেণ্ট হিচাপে কাম কৰে এইটো এটা মানে ইছ্যু হয় এইটোত খালি এটা কৰিব পাৰি ডেট পাৰ্চন কেন গিভ চাম এক্সাম্পল কি দিব পাৰে ৱেষ্ট বেংগলৰ গভৰ্ণৰৰ কথা দিব পাৰে ৱেষ্ট বেংগলৰ গভৰ্ণৰ জগদীপ ধংকৰ মমতা বেনাৰ্জীৰ লগত কিমান হেৰি হৈছিলে দেন তামিলনাডুৰ এইটো সময়ত এটা গভৰ্ণৰৰ ইছ্যু আছিলে সেইটো বস্তু দিব পাৰি ঠিক আছে এইটো দিব পাৰি দেৰ ইজ এ স্ক'প অফ ইম্প্ৰুভমেণ্ট দেন থাৰ্ড পইণ্ট ডেভলিউশ্যন অফ ফাণ্ডছ থ্ৰু ফাইনেন্স কমিশ্যন ডিক্ৰিজিং ফৰ ষ্টেট অ'কে যে ফাইনেন্স কমিশ্যনৰ জৰিয়তে যিটো মানে ফাণ্ড দিয়া হয় ষ্টেটবোৰক সেইটো ষ্টেটৰ কাৰণে কমিছে কিছুমান ষ্টেটৰ কাৰণে অ'কে এইটোত এনেকুৱা মানে পইণ্টত আই থিংক ডেটা এটা দিলে ভাল হয় কিবা যদি ডেটা থাকে এড্ৰেছ কৰিবলৈ বাট ষ্টিল ইট ইজ এ ভেলিড পইণ্ট দেন ফ'ৰ্থ পইণ্ট কি লিখিছে ইণ্টাৰষ্টেট ডিছপিউটত লিখিছে ৱাটাৰ ডিছপিউট এইটো এক্সাম্পল বুলি লিখি পেলাই দিব লাগিব ৱাটাৰ ডিছপিউট কাবেৰী ৰিভাৰ ডিছপিউট বিটুইন অন্ধ্ৰপ্ৰদেশ এণ্ড কৰ্ণাটক অ'কে অল ৰাইট আকৌ বৰ্ডাৰ ডিছপিউটো লিখি দিছে ইণ্টাৰষ্টেট ডিছপিউট অ'কে আছাম মেঘালয় বৰ্ডাৰ ডিছপিউট অ'কে নাইচ অসম মেঘালয়ৰ কথা লিখিছে অ'কে চ' এইকেইটা তেওঁ ধুনীয়াকৈ চেলেঞ্জকেইটা দিছে মানে পাৰ্টেনিং ইছ্যুজ এণ্ড চেলেঞ্জেছ এইকেইটা ধুনীয়াকৈ দিছে দেন তাৰপিছত কি দিছে তাৰপিছত ৱে হেড দিছে ঠিক আছে ৰিকমেণ্ডেশ্যন দিব পাৰে ৱে হেডো দিব পাৰে এইটো দিছে ধুনীয়াকৈ দিছে কি দিছে পুঞ্চি কমিশ্যনৰ দিছে ৰিকমেণ্ডেশ্যন এজ কনচালটেশ্যন টু চি এম বিফৰ এপইণ্টিং দ্য গভৰ্ণৰ অ'কে দিছ ইজ নাইচ দিছ ইজ এ গুড পইণ্ট যে গভৰ্ণৰটো এপইণ্ট কৰাৰ আগতে চি এমক যে কনচাল্ট কৰিব লাগে পুঞ্চি কমিশ্যনে এইটো দিছিলে এইটো কথা তেওঁ লিখিছে দেন এক ভাৰত শ্ৰেষ্ঠ ভাৰত ইনিচিয়েটিভ অ'কে এইটো এটা নেশ্যনেল ইণ্টিগ্ৰেশ্যন স্কিম হয় দেন প্ৰমোশ্যন অফ কোঅপাৰেটিভ ফেডাৰেলিজম অ'কে ভায়া ইনষ্টিটিউশ্যন ছাচেছ GST কাউন্সিল নীতি আয়োগ যে যিটো কোঅপাৰেটিভ যে ষ্টেটসমূহে ইখনে সিখনৰ লগত কোঅপাৰেট কৰা বা চেণ্টাৰ আৰু ষ্টেটৰ মাজত যে কোঅপাৰেশ্যন হ'ব লাগে ঠিক আছে সেই বস্তুটোৰ কাৰণে কোঅপাৰেটিভ ফেডাৰেলিজমৰ আইডিয়াটো দিছে আৰু GST কাউন্সিল নীতি আয়োগ সেইবোৰ এক্সাম্পল হিচাপে দিছে দেন ষ্ট্ৰেংথেনিং ইণ্টাৰষ্টেট কাউন্সিল এণ্ড জ'নেল কাউন্সিল অ'কে অল ৰাইট গুড নাইচ দেন তাৰপৰা আল্টিমেটলি কি লিখিছে অ'কে কনক্লুজন আহি গ'ল ডাজ ইণ্ডিয়া ষ্ট্ৰেংথ এণ্ড গ্ৰ'থ ডিপেণ্ডছ অন বেলেঞ্চিং বোথ ষ্টেটছ এণ্ড চেণ্টাৰ্ছ ইণ্টাৰেষ্ট ইন এন ইকুইটেবল মেনাৰ অ'কে অল ৰাইট কনক্লুজন ইজ গুড অভাৰঅল গুড চ' তেনেকৈ চালে কি হয় যে তেওঁ এনেকৈ এটা আনচাৰ এটা লিখিছে চ' আমি যদি চাওঁ কিমান লিখিছে আনচাৰটো এইটো 15 মাৰ্কছৰ আছিলে দিছ ইজ ফাৰ্ষ্ট পেজ ঠিক আছে ফাৰ্ষ্ট পেজ ছেকেণ্ড পেজ থাৰ্ড পেজ ফ'ৰ্থ পেজ অ'কে 4 পেজ লিখিছে আৰু এইটো আনচাৰ তেওঁ কিমান 9 মিনিটত লিখিছে ঠিক আছে চ' কণ্টেণ্ট আছে এইটো হয় যে কণ্টেণ্ট আছে ভালকৈ পঢ়ি পেলাই কি হয় পলিটিৰ ওপৰত তেওঁ কণ্টেণ্ট আছে তেওঁ পঢ়া শুনা ভালকৈ কৰি থোৱা যায় গতিকে ভালকৈ আনচাৰ এটা লিখিছে গতিকে আল্টিমেটলি কথাটো এইটোৱে হ'ল তাৰপৰা লাষ্টত এনেকৈ স্ক্ৰেপো কৰি দিছে দেই অ'কে মই গোটেই আনচাৰটো দেখালোঁ এনেকৈ যে কেনেকৈ আনচাৰটো লিখি চ' আল্টিমেটলি আপুনি আনচাৰ এটা লিখিলে এনেকৈ লিখিব লাগিব ঠিক আছে আল্টিমেটলি লিখিলে আনচাৰ এটা এনেকৈ লিখিব লাগিব মই ৰিচেণ্ট ভিডিঅ'বোৰতো কৈছোঁ যে কম্পিটিশ্যন বাঢ়িছে গতিকে কম্পিটিশ্যন বাঢ়িব এনেকৈ লিখিবই লাগিব আপুনি ইউ হেভ টু আপগ্ৰেড আৰু GS2ত কিন্তু GS2ৰ যিকেইটা মানে ছাবজেক্ট হয় ন পলিটি হওক কনষ্টিটিউশ্যন হওক এইকেইটাত আপোনাৰ ক'ৰ কনচেপচুৱেল সেইখিনি বস্তু পঢ়া শুনা কৰিব লাগিব অল ৰাইট চ' এতিয়া কথাটো হ'ল যে আনচাৰ ৰাইটিঙৰ এইখিনি বস্তু কিন্তু এনেকৈ তেওঁ কণ্টিনিউৱাছ লিখি আছে পঢ়াৰ উপৰিও তেওঁ কণ্টিনিউৱাছ লিখিছে টেষ্ট ছিৰিজো মেইনছৰ আগত লিখিছে ভালেকেইটা টেষ্ট ছিৰিজ লিখিছে বহুত বেছি নিলিখিলেও মই যিমান দূৰ জানো লিখিছে গতিকে এনেকৈ আনচাৰ লিখিয়ে এই বস্তুটো আহিছে এতিয়া বহুতে বিগিনাৰ যিখিনি এছপাৰেণ্ট হয় তেওঁলোকে ভয় খাব পাৰে যে ইমানখিনি কণ্টেণ্ট লিখিছে কিন্তু এইটো মই ক'ব পাৰোঁ যে আপোনালোকে ইমানখিনি লিখিবলৈ সক্ষম হ'ব এতিয়া UPSCৰ যিখিনি মইতো আনচাৰ আপোনালোকৰ আগত ডিছকাছ কৰিছিলোঁ তাততো ইয়াতকৈও মানে হেভি কণ্টেণ্ট লিখে হয় নে নহয় গতিকে ইউ হেভ টু ৰাইট আৰু ইমানটো আহি যাবগৈ পঢ়ি থাকিলে আহি যাব চেষ্টা অব্যাহত ৰাখিব লাগিব এতিয়া লাষ্টত আমাৰ এই প্ৰস্তুতি প্ৰগ্ৰামটোৰ কথা কৈ থওঁ এইটো আমাৰ ডেইলি আনচাৰ ৰাইটিং প্ৰগ্ৰেম হয় মেইনছৰ ঠিক আছে চ' এইটোত আপোনালোকে এতিয়া বৰ্তমান আমাৰ নতুন এটা বেটছ 10 ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব 2026ৰ পৰা এইটো বহুত আছামিজ আৰু ইংলিছ মিডিয়ামৰ কাৰণে এইটো কৰা হৈছে ডেইলি আনচাৰ ৰাইটিং আপোনালোকে এটা কুৱেশ্যন পাব সেইটো আপোনালোকে 9টা বজাত পাব ঠিক আছে 9 AM পাব আৰু ৰাতি 9 PM ভিতৰত আপোনালোকে দিব লাগিব আৰু যিবোৰ আনচাৰ ৰাইটিঙৰ আপোনালোকে ফিডবেক পাব মডেল আনচাৰ পাব ডেট ইজ ইনষ্টেণ্ট ঠিক আছে উইদিন 24 আৱাৰ্ছ পাব আৰু লগতে উইকলি আনচাৰ ৰাইটিঙৰ ক্লাছেছ হ'ব উইকেণ্ডত ঠিক আছে চ' এইটো হ'ব এইটো ক্ষেত্ৰত যদি আপোনালোকে মানে জানিব বিচাৰে এইটো নম্বৰত 8135918443 ইয়াত আপোনালোকে হোৱাটছএপ কৰিব বা কল কৰিব পাৰে অলৰাইট আৰু বাকী যিসমূহ আমাৰ মানে ইনিচিয়েটিভবোৰ হওক বা কিবা হওক তেনেকৈ সেই সম্পৰ্কে যিবোৰ জানিবৰ কাৰণে আপোনালোকে আমাৰ যিটো টেলিগ্ৰাম গ্ৰুপ ডেট ইজ মাইণ্ড মেপ APSC ঠিক আছে মাইণ্ড মেপ APSC তাত জইন কৰি ল'ব
আমি নতুন নতুন ইনিচিয়েটিভ কিছুমান লৈ আহিম যিহেতু আমাৰ প্ৰিলিমছো আহি আছে গতিকে আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ সকলোকে আকৌ থেংক ইউ লাষ্টলৈকে চোৱাৰ বাবে জয় আই অসম